উপসিয়া হিসে গান জানতে লক্ষ্মী থান আয় অসমীর মান জাতি বিজতুয়া গান মৌসুমী মাতে আমি বাঁধি দিছে বিশ্বখনৰ আশা গানৰ শেষতো আহিছে নতুন গান গানৰ শেষতো আহিছে নতুন গান কোন কোটা চোৱা গাঁও জাতিক জগোৱা গান গাঁও মানুহৰ জয় গান মৃত্যু জিলাৰ উদযাপনৰ গান শেষ হবকে কৈ এই অমৃত গান